हेलो फ्रेंड्स की खबर आपनलोकर आशा करू सकलोरे ভাল মোৰো ভাল আৰু আপোনালোক সকলোকে মই প্ৰিয়ংকা কালেকচন চেনেলটোলৈ পুনৰবাৰ স্বাগতম জনাইছো আৰু আজি আপোনালোক ওচৰলৈ লৈ আহিছো এইখন মেখেলাৰ ফুলৰ সানেকি বাৰণ হহ গুটেখিনি লৈ আহিছো আৰু যদি কোনোবা মেখেলাখন চোৱানা হেকৰ স্ক্ৰিনত দি দিম আৰু ডেসক্ৰিপচনত আপোনালোকে লিংকটো পাই যাব আৰু ইয়াৰ যেটো ওপৰৰ ফুল একেবাৰে হহ সেইটো কাৰণে এটো ফাৰ্ষ্টত দি দিও যেটো ইয়েলো আৰু ব্লেকৰ আছিল सो आपनालोके देखिसे यार परा आपनालोके स्टार्टिंग करिबो माजर खेनि परा तीनिता घर बहुवा होइसे टोटल यार परा यालय मय कय दिसु 20टा घर बहुवा होइसे 20टा घरत आपनालोके तेनेके तीनिता लाइन एके इक्वल करिबो लागिबो एटा घर गैप ए तीनिता बहुवाले आरो एटा घर गैप ए तीनिता तेनेके इक्वल 20टा लाइन सो यार पिसते दुघर तलर परा कमाबो आरो उपरर परा दुघर कमाबो तेनेके करि करि माजर तीनिता लाइन तो इफाले चारिता सीफाले चारिता तेनेके करिबो लागिबो शेषर दुघर दुघर कमाय गले लास्टत चारिता लाइन बहिले देखिले सेखिनिते स्टप कर दिब तार पिसत आपनालोके एटा लाइन तुलिले हल माजर पर नतुबा आपनालोके एफाले गुटेखिनि एनेके तुलि आहिले हल आपनालोके निजर कथा एतु आपनालोके स्क्रीनशॉट मारि राखिबो पारे यार पिसते मय आपनालोकक दिम बारन तु সহজ সহজ ফুলখিনি আগতীয়াকৈ দি দিওঁ লাষ্টত মই যিহেতু অলপ দীঘল হৈ যায় সেইটো কাৰণে ডাঙৰ ফুলটো একেবাৰে শেষত দিম সো বাৰণটো আপোনালোকে ভালকৈ চাই ল'লে মাজৰ ফুলখিনি তুলিবলৈ সহজ হ'ব সেইটো কাৰণে বাৰণটো প্ৰথমতে আপোনালোকক দেখুৱাই দিওঁ সো বাৰণটো মই কোনখিনিৰ পৰা তুলিছিলোঁ এইখিনি মাজৰ যিখিনি পৰা ফুলটো হৈছিলে সেইখিনি পৰা বাৰণটো ইউজ কৰিছিলোঁ এনেকৈ কৈ আপোনালোকে যেটো পেনেৰে দেখুৱাইছো মই হেটো লাইনটো পৰা আপোনালোকে বাৰণটো কৰিব পাৰে তলৰখিনি পৰা কৰিছিলোঁ মেখেলাখন চাগে আপোনালোকে যি সকলে দেখিছে গম পাইছে কোনটো লাইন ধৰিব পাৰিছে এইটো যে এটা আছে ব্লু কালৰ হেখিনিৰ পৰা আপোনালোকে তলৰখিনি পৰা হেখিনিলে ধুনিয়াকে কৈ দিব হেটো হৈ গলো আপোনালোকৰ বাৰণটো সো জুম কৰি পলাই এটা এটা পার্ট দেখুৱাই দিছো ধুনিয়াকে আপোনালোকে চাই লওক ইয়াৰ পিছতে মই যেটো মাজৰ এই ফুলটোৱে বাৰণটো যেটো দেখি আছে আপোনালোকে এতিয়া সেই ফুলটোৱে মই ধুনিয়াকে কেৰি কৰি ডাঙৰ কৰিছো কেনেকৈ ডাঙৰ কৰিছো সেইটো আপোনালোকে দেখিব এতিয়া এতিয়া এইটো সব ধুনিয়াকে বুজাই দিও আপোনালোকক সো প্ৰথমতে আপোনালোকে এইখিনি পৰা ষ্টার্টিং কৰিব চাইটা ঘৰ বহুৱাব ওপৰ দুটা তাৰ এটা ঘৰ এৰি প্লাই আকৌ পাঁচটা পিংক কালৰ হেটো ওপৰ লৈকে ছটা লাইন বহুৱাব লাগিব তাৰ পিছত মাজৰ এটা ঘৰ গেপ এৰি প্লাই সেম এইটো সাইডটোৱে এইটো সাইড কৰিব লাগিব পিংক কালৰ সো এইখিনি ইয়ালৈ কৰিলে ছটা ঘৰত তাৰ পিছত এটা ঘৰ গেপ এৰি প্লাই সেই সাইডটো বহুৱাব তাৰ পিছত দুঘৰ ওপৰত এইখিনি হৈ যোৱাৰ পিছত এতে যিখিনি ব্লু কালৰ একেবাৰে জুম কৰি দেখুৱাই দিছো আপোনালোকক নুবুজালেও হ'ব আপোনালোকে এটা এটা পাৰ্ট ধুনীয়াকে চাই পেলাই গ্ৰাফত তুলি ৰাখক কমেন্ট কৰি জনাইছিলে যে এইখন মেখেলাৰ ফুলৰ চানিকি লাগে সেইটো কাৰণে মই এইখনে ফাৰ্ষ্ট লৈ আহিছিলোঁ যিহেতু আপোনালোকক কৈছিলোঁ যে কমেণ্টত জনাব কোনখন লাগে আপোনালোকক চ' ইয়াৰ কমেণ্ট আহিছিলে যে এইখন মেখেলাৰ লাগে চ' এইখন মেখেলাৰ ফুলৰ চানিকি দি দিলোঁ ইয়াতো যদি আপোনালোকে বুজি পোৱা নাই কমেণ্ট কৰিবলৈ নাপাহৰিব আৰু কোনখন অলৰেডি দেখুৱাৰ ভিতৰত মই আপলোড কৰা ভিডিঅ'চবোৰৰ ভিতৰত কোনখনৰ ফুলৰ চানিকি এতিয়াও আপোনালোকক লগা হৈ আছে আপোনালোকে মোক জনাব যে কালাৰ খহ এইখন কালাৰৰ মেখেলা বা মেখেলা চাদৰযোৰৰ ফুলৰ চানি কি লাগে মই নিশ্চয় লৈ আহিবলৈ চেষ্টা কৰিম আৰু ইয়াৰ পিছতে আপোনালোকে পাব ধুনীয়া মেখেলাৰ কালেকশ্যন যিহেতু আপোনালোকে দেখি আছে মই পিংক কালাৰ মেখেলাখন এইখন যিখন মই দেখুৱালোঁ এতিয়া ফুলৰ চানিকে দেখুৱাই আছোঁ সেই মেখেলাখনৰে একেই খুঁটিতে লগোৱা আছিলে চ' সেইকেইখন মেখেলাও হৈ গ'ল অলৰেডি সো আপোনালোকে ধুনিয়াকে সেই ভিডিঅ'চবোৰ পাব সেই চাবৰ বাবে মোৰ চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰি ৰাখিব আৰু জুম কৰি পেলাই দেখুৱাই দিছোঁ বুজাই থকা নাই যে কোনটোৰ পিছত কিমানডাল কি বহুৱাইছোঁ ফুলটো দেখিবলৈ বৰ ধুনীয়া আৰু একেবাৰে সহজ হয় আপোনালোকে এটা এটা পাৰ্ট তুলি ৰাখিলেও হ'ব সো আপোনালোকে ধুনীয়াকৈ তুলি ৰাখক যিসকলক লগা হৈ আছে আৰু যিসকলে পিছত তুলিম বুলি ভাবিছে তেখেতসকলেও তুলি ৰাখিলে ভিডিঅ'টো এতিয়াই চাই পেলাই আপোনালোকৰ কাৰণে বিশেষকৈ ভাল হ'ব কাৰণ মই এটাৰ পিছত এটা ভিডিঅ'চ আপোনালোকৰ ওচৰলৈ লৈ আহিয়ে থাকোঁ সো ফ্ৰেণ্ডছ ভিডিঅ'টো আজিলৈ এইখিনি আছিলে পুনৰ নতুন ভিডিঅ' সৈতে আপোনালোকক আকৌ লগ পাম যিসকলে নতুনকৈ মোৰ ভিডিঅ'চবোৰ চাই আছে যদি আপোনালোকৰ চাই ভাল লাগিছে সহায় হৈছে তেতিয়াহ'লে ভিডিঅ'টো চাই এটা লাইক কৰি দিব সো ভিডিঅ'টো আজিলৈ এইখিনিয়ে টাটা বাই বাই